Exacto, aquí o sea. তো আপোনালোকে দেখিবলৈ পাছে অলৰেডি কৃষ্ণগৰাকী গাড়ী পৰা নামিব লৈছে আৰু মানুহৰ সমাগমটো আপোনালোকে দেখিছে। মানুহ কিছুমানৰ অন্ধবিশ্বাস যিবিলাক আছে, মানে যিবিলাক বেয়া কমেণ্টত মানুহে মানুহবিলাক থকা থকা কৈছে, সেইখিনি দেখুৱাবৰ কাৰণে আপোনালোকে এবাৰ চাওক। বন্ধুসকল, কৃষ্ণ লম্বা ছোৱালীজনী আপোনালোকে বিশ্বাস কৰে নে নকৰে সেইটো মই নেজানো, সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে। আৰু আজি আপোনালোকক যিটো ভিডিঅ' দেখুৱাম, আমাৰ পি কে নাথৰ মানে ভিডিঅ' এটা, আৰু তাত যিখিনি কমেণ্ট আহিছিলে কমেণ্টখিনি প্ৰথম আপোনালোকক দেখুৱাম, আৰু তাৰপিছত ভিডিঅ' আৰম্ভণি কৰিম। আৰু আপোনালোকে প্ৰথমতে ক্লিপটো দেখা পালে তো বোলক প্ৰথমতে আপোনালোকক কমেণ্টখিনি দেখুৱাইছোঁ, কমেণ্টখিনি পি কে নাথক কি কি কৰিছিল। বন্ধুসকল, আমাৰ পি কে নাথে কৈছিল যে অন্ধভক্তসকল আৰু প্ৰকৃততে যিসকলে কমেণ্ট কৰিছে আমাৰ পি কে নাথৰ মানে ভিডিঅ'ৰ তলত, আৰু তেওঁলোকতো প্ৰকৃততে মোৰ দেখাত এজন এজন মানে জ্ঞানী আৰু তেওঁলোক শিক্ষিত হয়। আৰু অশিক্ষিত মানুহে কেতিয়াও আপোনাৰ লিখা পঢ়া কৰিব নাজানে, আপোনাৰ মেছেজ কৰিব নাজানে, আৰু মোবাইলৰ খেলটো অশিক্ষিত মানুহে নাজানে। আৰু পি কে নাথৰ আপোনাৰ ভিডিঅ'ৰ তলত যিখিনি কমেণ্ট কৰিছে কমেণ্টখিনি আপোনালোকে নিশ্চয় পঢ়ি চাওক, আৰু যিখিনি কমেণ্ট কৰিছে আপোনালোকৰ লাগতিয়াল কমেণ্ট কৰিছে, কাৰণ এতিয়া যুগত আপোনাৰ মানে কি অন্ধবিশ্বাসক আমি বিশ্বাস কৰিব নোৱাৰোঁ। আৰু যি বিশ্বাস কৰিবলগীয়া বিশ্বাস কৰিম, আৰু যি অন্ধভক্ত আৰু অন্ধভক্ত বুলিয়ে ক'ব লাগিব। আৰু যিসকলে কমেণ্ট কৰিছে মানে কমেণ্টখিনি পঢ়ি চাওক, নিশ্চয় আপোনালোকে অনুভৱ কৰিব যে যিসকলে কমেণ্ট কৰিছে নিজৰ নিজৰ মানে কি মূল্যৱান সময়খিনি নষ্ট কৰি এটা এটা কমেণ্ট কৰিছে, তেওঁলোকৰ কমেণ্টখিনি আপোনালোকে নিশ্চয় পঢ়িলে গম পাব যে তেওঁলোকে মেছেজ কৰা যিখিনি কমেণ্ট কৰিছে সেই মেছেজত প্ৰকৃততে সঁচা নে মিছা আপোনালোকে অনুভৱ কৰিব। তো আপোনালোকে দেখা পাইছে নিশ্চয়, আৰু বাকীখিনি আপোনালোকে দেখুৱাই আছোঁ কমেণ্ট, আৰু সকলোখিনি দেখাব নোৱাৰাৰ কাৰণে আপোনাৰ বহুত এগালমান কমেণ্ট কৰিছিলে আমাৰ পি কে নাথক মানে কি উপহাৰস্বৰূপে দিছিলে কমেণ্ট এগালমান, আৰু যিখিনি পাৰিছোঁ আপোনালোকে দেখুৱাই আছোঁ, চাই থাকক। আৰু বন্ধুসকল, পাৰিলে ভিডিঅ'টো যদি লাইকটো কৰে লাইকটো কৰি দিব, আজি কৰা চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি দিব, বেল আইকনটো অন কৰি দিব যাতে নেক্সট যিবিলাক ভিডিঅ' আপলোড কৰোঁ আপোনালোকৰ মানে ন'টিফিকেশ্যন যায় সেইবাবে বেল আইকনটো অন কৰি দিব, আৰু বাকী ক্লিপখিনি চাই থাকক। আৰু বলক আৰু আগুৱাই যাওঁ। আপোনালোকে চাওক, অলৰেডি আহি আছে, আপোনালোকে ইমানখিনি অন্ধবিশ্বাস কৰে, কিন্তু আপুনি গাড়ী লাইন চাওক, গাড়ী লাইন আপোনাৰ হিচাপ কৰিব নোৱাৰাকৈ হৈ গৈ আছে। এয়া নাম প্ৰসংগ হৈ আছে, নাম প্ৰসংগৰ মাজেৰে গাড়ী আহি আছে, এয়া ছোৱালী বাপেক, এয়া চাওক কিমান লাইন চাওক, বনাবলৈ আমাৰ পি কে নাথে যে টেটু ফালি আছে, গাড়ী লাইন লাগি গৈছে, গাড়ী বহুত লাইন লাগি গৈছে, কিমান গাড়ী লাইন লাগিছিলে সেয়া আপোনালোকে দেখাওঁ, বলক আৰম্ভণি কৰোঁ। আপোনালোকে যিমানখিনি গৈ আছে গাড়ী লানি নিচিঙা গাড়ী, এয়া চাওক বন্ধুসকল, কিছুমান যে ইউটিউবাৰবিলাকে যে গালি খায় ইহঁতৰ নিজৰ স্বভাৱৰ কাৰণে গালি খায়, যেনে আমাৰ পি কে নাথ আৰু আপোনাৰ গাড়ী দহ বাৰখন গাড়ীত সি যিটো টেটু ফালি আছে জানিবা একদম হাজাৰ হাজাৰ গাড়ী লাইন লাগি গৈছে। আৰু আপোনালোকে নিশ্চয় দেখা পালে কেইখন গাড়ী আছিল, আৰু বোলক বাকী ক্লিপখিনি দেখুৱাওঁ আপোনালোকক। আৰু আমাৰ প্ৰকৃততে অন্ধভক্ত মানে কি মানুহখিনিক বনোৱাই আছে, এই আমাৰ ইহঁতৰ দৰে ইউটিউবাৰ যিবিলাক পি কে নাথৰ দৰে আছে, ইহঁতি অন্ধভক্ত বনাই আছে মানুহখিনিক। ফাইনেলি আমি কুণ্ড আমি পাই গ'লো, শিৱকুণ্ড পাই গ'লে, আৰু অলৰেডি গাড়ীও পাই গ'লে, গাড়ী পাই গ'লে, গাড়ী পাই গৈছে, আমাৰ শিৱকুণ্ডৰ গাড়ী পাই গ'লে, আমাৰ সোমাই গ'লে, এয়া প্ৰথম কৃষ্ণ গাড়ী গৈ আছে। দুটা লাইন হৈছে, তো আপোনালোকে দেখিবলৈ পাছে অলৰেডি কৃষ্ণগৰাকী গাড়ী পৰা নামিব লৈছে আৰু মানুহৰ সমাগমটো আপোনালোকে দেখিছে। মানুহ কিছুমানৰ অন্ধবিশ্বাস যিবিলাক আছে, মানে যিবিলাক বেয়া কমেণ্টত মানুহে মানুহবিলাক থকা থকা কৈছে, সেইখিনি দেখুৱাবৰ কাৰণে আপোনালোকে এবাৰ চাওক। ৰাইজে গামোচা তৰি পেলাই চাওক, আপোনালোকে নিজেই চাওক, মই ক'বলৈ দৰকাৰ নাই, চাওক তলত চাওক। বন্ধুসকল, এতিয়া যিটো ক্লিপ আপোনাক দেখুৱাম আপোনালোকৰ চকু কপালত উঠিব, কাৰণ আমি সকলোৱে জানো ছোৱালী হওক ল'ৰা হওক যদি কৃষ্ণ যদি গাত লম্বি চায় তাইতো নিজৰ মাইণ্ডত চেঞ্চত নাথাকে, তাইতো চেঞ্চ একো ক'ব নোৱাৰে, তাই কি কৰিছে কি নাই কৰা তাইতো একো নাজানে নিজৰ কথা। কিন্তু এতিয়া যিটো ক্লিপ আপোনালোকে চাব আপোনালোকে নিশ্চয় অনুভৱ কৰিব যে ছোৱালীজনী প্ৰকৃতিৰ গাত যদি কৃষ্ণ লম্বি আছিল তাই খোজকঢ়াৰ মোচনটো চালে আপোনালোকে নিশ্চয় অনুভৱ কৰিব। তো বলক ক্লিপখিনি দেখুৱাওঁ আপোনালোকক। আমাৰ কৃষ্ণগৰাকী আহিছে গামোচা ওপৰত ধুপুৱাই নাই, কিমান কিমান সহায় কি কৈছে চাওক, আপোনালোকে চাওক এবাৰ, চাওক আহি আছে কৃষ্ণগৰাকী আহি আছে গামোচা ওপৰেদি, এয়া চাওক কিমান সেৱা সত্তা কৈছে আপোনালোকে, চাওক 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 এবাৰ এবাৰ ভিডিঅ'টো চাই লওক, তাৰপিছত বুজি পাব আপোনালোকে কেনেকুৱা কি কৈছে, চাওক এয়া চাওক।
এসা এ এ এ সোয়ালদিনিক এজনী মানুহে মানসিক কিবা বিকাগ্রস্ত হৈছে বুলি কয় এই মানুহজনী এ আমাৰ কৃষ্ণ গৰাকী এইজনী এই মানুহজনীয়ে কৰে এসা বিতি আহি আছে এ আহি আছে আপোনাক সব এ গৈ আছে গগুণ্ডল আহি আছে বৰগুলা আপোনাক যিটো কথা কৈছে আপোনাক নিশ্চয় দেখা পাইছে আৰু আপোনাক অনুভৱ কৰিছে যদি আপোনাৰ বুজা শক্তি আছে আৰু প্ৰকৃততে যদি টাইগাৰ কৃষ্ণ লম্বি আছিল তাই খোজকা মানে কি আপোনাক মুচন্তে গম পাইছে যে প্ৰকৃততে কৃষ্ণ লম্বি আছিলে নে নাটক কৰিছে আৰু বাকী ক্লিপখিনি আপোনালোকক দেখুৱাম আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো কাৰণ মানে কি এইবিলাক ভিডিঅ' বনাই মানে কি নিজৰ টাইমটো লছ নকৰোঁ লগতে আপোনালোকৰ সময়খিনিও নষ্ট নকৰোঁ সকলোৰে মূল্যৱান সময়খিনি নষ্ট কৰিবলৈ মোৰ মন নাই আৰু বাকী অকণমান ক্লিপ দেখুৱাম তাৰপিছত ভিডিঅ'টো বন্ধ কৰিম আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইকটো যদি কৰা লাইকটো কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইবটো কৰিব বিলাইকনটো অল কৰি দিব ৰাইজে আহি আছে এই আইসকলে ৰখি আছে আইসকলে আগবঢ়াব ৰখি আছে আহি আছে আহি আছে আপোনালোকে চাওক ইয়াত মানুহৰ এবাৰ সমাগমটো দেখাই দিয়ক আপোনালোকে ইমান অন্ধবিশ্বাস কৰি মানুহক ইমান বেয়া মন্তব্য কৰিব একচুৱেলি নালাগে সেইখিনি ফল এক যে তেওঁলোকে নিজে পাবই মানে বেয়া মনোবৃত্তি থাকিলে তেওঁলোকে ভিডিঅ'ত এইবোৰ চাব নালাগে আৰু তেওঁক সেৱা কৰিব নালাগে যাৰ ভাল মনোবৃত্তি থাকে তেওঁ সেইটো কৰিব এ চাওক আহি আছে এ আহি চাওক এ চাওক এ কি হৈছে এয়া আপোনালোকে গোটেইখিনি কথা অলৰেডি গম পাইছেই আৰু এতিয়া মানে মেইন তাত মানে মন্দিৰত নাম কীৰ্তন হ'ব নাম কীৰ্তন হোৱাৰ পিছত প্ৰসাদ বিতৰণ হ'ব আৰু মই সিমানখিনিলৈকে মই নাথাকোঁ গোটেইখিনি মই বুজি পাইছোঁ আপোনালোকক বুজাই দিছোঁৱেই নাম কীৰ্তন হোৱাৰ পিছত প্ৰসাদ বিতৰণ হ'ব তাৰপিছত কৃষ্ণ গাকী ঘৰলৈ যাবগৈ বাকী পিছত মানে তেওঁ ঘৰত কেনেকুৱা কি আচৰণ কৰে মই আকৌ এদিন আহি পেলাই মই আপোনালোকক আকৌ ভিডিঅ' এটা দি দিম আৰু এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক যাতে যিখিনি মানুহ অন্ধবিশ্বাসত আছিলে যিখিনি মানুহে বেয়া কমেণ্ট দি আছিলে সেই মানুহখিনি যাতে ভিডিঅ'টো পাই যায় আৰু বৰগল আমি সকলোৱে জানো যে প্ৰকৃততে মানে কি যিটো অন্ধবিশ্বাস সেইটো কেতিয়া আমাৰ মানুহখিনিয়ে বিশ্বাস নকৰে কাৰণ আজিকালি মানুহখিনি শিক্ষিত হৈছে আৰু শিক্ষিত মানে কেতিয়াও এনেকুৱা অন্ধবিশ্বাসবিলাক বিশ্বাস কৰিব মানে কি চেষ্টাও নকৰে আৰু প্ৰকৃততে আমাৰ অন্ধভক্ত হৈছে আমাৰ পি কে নাথৰ দৰে ইউটিউবাৰসকল বন্ধুসকল ভিডিঅ'টো এৰিছোঁ জয় অসম আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব।